নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ টেক লাৰ্ণিঙৰ অন্যতা ভিডিঅ'লৈ। বিকম ফাৰ্ষ্ট ছেমিষ্টাৰ বেকলগ আৰু ৰেগুলাৰৰ যিহেতু ৰিজাল্ট আজি ঘোষণা কৰিছে, আপোনালোকে কেনেকুৱা ধৰণে চেক কৰিব মই দেখুৱাই দিছোঁ। আপোনালোকে প্ৰথমতে ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰিব। লিংকত ক্লিক কৰাৰ পিছতে আপোনালোকে মোবাইলৰ পেজখন এনেকুৱা ধৰণে খোল খাব, তাতে খুলি পাইছে ওপৰতে যিটো লিংক আহিছে আপোনালোকে তাতেই ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছতে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। আপোনালোকৰ মাত্ৰ ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিজাল্ট দিছে ডিব্ৰুগড় ইউনিভাৰ্চিটি CBCSৰ আণ্ডাৰত যিবিলাক এক্সাম হৈছিলে, আপোনালোকে একেবাৰে ইয়াত দেখিবলৈ পাইছে PDF বা আপোনালোকে তললৈ স্ক্ৰল কৰিব, ইয়াত দেখিবলৈ পাইছে বিকম ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিজাল্ট, ইয়াতে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণে লিংকটো খোল খাব। ইয়াতে ছিলেক্ট এক্সামিনেশ্যনত ক্লিক কৰিব, ইয়াত ক্লিক কৰি দিব। তাৰপিছত ইয়াতে আপোনালোকৰ ৰোল নাম্বাৰটো দি ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছতেই আপোনালোকৰ ৰিজাল্ট ওলাই আহিব। ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, আৰু লগতে বন্ধু বান্ধৱীসকলৰ লগত আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।